se dhundo. তোমালোকে আমাক কিয় ধুলি খুৱাই আহিছা? কিয় আমাক ধুলি খুৱাই আনিছা? আমাৰ ছেকেণ্ড অংগৰাগ মহন্ত পাপন এয়া तो राहें थी चलाती वो खुद अपनी राह बनाता गिरता संभलता मस्ती में चलता था वो रफ्तार बस आज का जश्न मनाता हर लम्हे को खुल के जीता था वो कहां से आया था ये इसका बाप है। ओ, रुकी मास। हाथ बोले। रुकी मास है ना? ये तो नहीं तो नहीं। बेसिक डाउन हो गया तो। ओ, नाना रोको मास। আৰু চাইনিজ বিলাগে চাইনিজ বিলাগে ন এনেকুৱা বস্তুবোৰ খাই খাই কৰোনা ভাইৰাছ আনিছে বে এইবিলাক ঠেং ঠেং থকা বস্তুবিলাক ব্লাৰ হৈ আছে এইটো বস্তু মিছা মাছ বেলেগ বেলেগ ভাগ থাকে নে ৰাফ্টাৰ চ' আমি নদী ওচৰত এনেকে মাছ ধৰা মানুহ কেইজন পালোঁ আৰু তেওঁলোকে মাছ ধৰি আছিলে আৰু মোৰ লগৰটো ইয়াত গৈছে এইখনে আছে সোৱণশিৰি নদী আমি এনে ফুৰিব আহিছিলোঁ ইয়াত মানে ভাল লাগে বতাহ চতাহ মাৰি থাকে চ' প্লেচটো বহুত ভাল লাগে ফটো মাৰিম বুলি ভাবিছিলোঁ আৰু ইয়াতে মানে দেখিছিলা গৰু পোৱা যায় গৰু এনেও আছিলে তাত পিছতে দেখিছা এই ঘৰকেইটা এইকেইটা এই ঘৰকেইটাত কি হয় মানুহ থাকি আৰু পাম বুলি কয় এক্সুৱেলি মানুহ থাকি গৰুখিনি ইয়াত পালন কৰে আৰু তেওঁলোকে এনেকৈ তেওঁলোকৰ বৃত্তি হয় আৰু ইয়াত মাছ ধৰে তেনেকৈ চলে তোমালোকে দেখিছা যে ইয়াত মাছ তেওঁলোকে ধৰিছিলে আমাৰ লগতে যে লৈছে আৰু তেওঁলোকে সেই মাছ ধৰে আৰু এনেকৈ ভাগ কৰে ভাগ কৰি পেলাই বেচে আৰু তেনেকৈ জীৱন নিৰ্বাহ কৰে সেনেকৈ নৈ পাৰৰ মানুহে চ' এইখিনি গছখিনি দেখিছা ইয়াত লাইন বাই লাইন এনেকৈ গছ ৰুই থোৱা আছে এইখিনি আছে ফৰেষ্ট মানে ফৰেষ্টৰ কিবা এৰিয়া হয় তাত তেওঁলোকে মানে গছ ৰুই থৈছে এই মাটিখিনি যে দেখিছা খহিছে আৰু সেই গছখিনি ৰুই থ'লে মানে কি হ'ব এতিয়া মাটি নখহিব সেইকাৰণে ইয়াত দেখিছানে চ' মাটিখিনি নখহিবৰ কাৰণে ৰুই থৈছে গছখিনি একদম লাইন বাই লাইন ৰুই থৈছে একদম পোনকৈ চ' সেইখিনি দেখাবলৈ চেষ্টা কৰিম ৰবা